हेलो फ्रीज बर्तमान समय सोशल मीडिया खूब एक ভাইরাল ভিডিও আমাৰ অসমৰ গৌৰৱ দেৱলীনা ভট্টাচাৰ্যৰ দেৱলীনা ভট্টাচাৰ্যই তেখেতৰ এই বিহু গানৰ নাচৰ ভিডিওটি নিজৰ ইনষ্টাগ্ৰাম একাউণ্টত আপলোড দিছিল আৰু তেতিয়াৰ পৰাই এই নাচটোৱে সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰে ওই নাচনি ধুনিয়া হাঁহি মনোহম লগা আদি যে ধুনিয়া মুগানি হামে খেলা ওই নাচনি ধুনিয়া হাঁহি মনোহম লগা আদি যে ধুনিয়া মুগানি হামে খেলা দেখি মোৰ গাব আত্মৰ তাৰিখে সাহিত্য সাধনা সমাজৰ উদ্যোগত এখন নারী দিবস উপলক্ষে বৈঠক অনুষ্ঠিত করা হয়েছিল যত আমাৰ অসমৰ নারী সমাজৰ সকলোবোৰ কলা কুশলীকে আমন্ত্রিত করা হয়েছিল আৰু তেওঁলোকেও বঁটা পাইছিল আৰু সেই বৈঠকখনতে আমাৰ অসমৰ গৌৰৱ দেৱলীনা ভট্টাচাৰ্যও উপস্থিত আছিল আৰু তেওঁকো মহিয়সী বঁটাৰে সন্মানিত করা হয়েছিল আৰু এই বৈঠকখনৰ পিছতে দেৱলীনা ভট্টাচাৰ্যই অসমৰ বিহু গান এটাত নাচি ইনষ্টাগ্ৰাম একাউণ্টত তেখেতৰ নাচৰ ভিডিঅটো আপলোড দিছিল আৰু সেই নাচৰ ভিডিঅটোৱে ছচিয়েল মিডিয়াত একেবাৰে ভাইৰেল হৈ পৰিল সো ভিডিঅটো ইমানেই আছিল ফ্ৰেণ্ডছ যদি ভিডিঅটো চাই ভাল পালে তেনেহলে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এনেদৰে আপডেটসমূহ পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব সো আজিলৈ বাই বাই ফ্ৰেণ্ডছ